কি কেটাগরি সেটা করা নাই, যার কারণে বেপারীও আর কৃষক মানে বেমুর বিপদ করেছে। এটা ধরো রেট হচ্ছে 2040 টাকা, যদি বেয়া ধানো 2040 টাকা কিনবো লাগা হয় ইহত বেচব নয়। আর ইয়াতে দেখা গেছে এই মিলর পরাই বা ইয়ার গুদামর পরাই ইয়ার ক্রয় কেন্দ্রের পরাই 1650 টাকা বেশিও একটা মধ্যভোগী মানে বিক্রি করে চলাই আছে। এই ক্ষেত্রে কি করতে না, এটা যেটা গোটেই অসমতে চলি আছে যে যদি পেডি প্রক্রিয়মেন্ট ধান আমি ক্রয় করেছো সরকারে, তো 2040 টাকার আমি ৰেটত পাৰ কুইণ্টেল আমি কিনিছোঁ, যাতে আমাৰ খেতিয়কসকলে যিসকল ফাৰ্মাৰ যিসকল খেতিয়ক তেওঁলোকে মানে ডিৰেক্টলি তেওঁলোকে লাভটো পাওক, সেইটো চৰকাৰে বিচাৰিছে। গতিকে ইতিমধ্যে আমাৰ আঠটা পি পি চিত বৰ্তমান দৰং জিলাত আমাৰ কাম চলি আছে। আজি ৰাইজসকল আহিছে, তেওঁলোকে ধান বিক্ৰী কৰিব আহিছে, কিন্তু তেওঁলোকে কিছুমান কথা নীতি নিয়মবিলাক নাজানে, নজনাৰ কাৰণে তেওঁলোকে ধানবিলাক আগতীয়াকৈ লৈ আহিলে। তেওঁলোকৰ ওচৰত ফাৰ্মাৰ চাৰ্টিফিকেট নাই। এতিয়া আমি বুজাই দিছোঁ ৰাইজসকলক যে ফাৰ্মাৰ চাৰ্টিফিকেট, খেতিয়কৰ যিখন চাৰ্টিফিকেট যিখন আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে দিয়ে, সেইখন মানে আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টক এতিয়া কৈছোঁ, তেওঁ যাতে এটা ক্ষিপ্ৰ গতিৰে কামখিনি কৰিব পাৰে। আৰু অহা সোমবাৰে আমি ইয়াত আকৌ আহিম, ৰাইজলৈ বহিম, আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ মানুহ থাকিব, আমাৰ ছাপ্লাই ডিপাৰ্টমেণ্টৰ মানুহ থাকিব, আমিও প্ৰশাসনৰ চক্ৰ বিষয়ৰ পৰা আৰম্ভ কৰি আমি সকলো থাকিম। গতিকে আমি ৰাইজসকলক মাতিছোঁ, সেইদিনা আমি ফাৰ্মাৰ চাৰ্টিফিকেট কেনেকৈ ল'ব পাৰি, কৃষকসকলে মানে যোন কোনবিলাক খেতিয়কে নিজে মানে এইটো ফাৰ্মাৰ চাৰ্টিফিকেট পাব পাৰে, সেইবিলাক আমি সৰু ৰাইজক আমি বুজাই দিম, এটা আমি সজাগতাও সৃষ্টি কৰিব চেষ্টা কৰিম সেইদিনা। দেখা গৈছে ছাৰ এটা ধান লৈ আছে খালি স্বৰ্ণ, নাই নাই সেইটো সেইটো নহয়, সেইটো এটা ভুল ধাৰণা আছিলে, একো ধান নহয়, স্বৰ্ণ মাছৰি ৰঞ্জিত সকলোবিলাকেই চব ধানেই আমি ক্ৰয় কৰোঁ আমাৰ ক্ৰয় কেন্দ্ৰবিলাকত। কিন্তু এটাই কথা হৈছে, এই ময়শ্চাৰাইজাৰ যিটো তাত মানে যিটো পানীৰ পৰিমাণ ময়শ্চাৰাইজাৰ যিটো মানে ময়শ্চাৰ যিটো কয়, সেই ময়শ্চাৰটো তাৰমানে 17% থাকিব লাগে, আৰু ধানটো খুব ধুনীয়াকৈ চাফ চিকুণতাৰে মানে কোনো ধৰণৰ জেং জাবৰ নথকাকৈ আনিব লাগিব, সেইটোৱে বেলেগ একো নাই। আৰু আমি সকলো মানে ক্ৰয় কেন্দ্ৰৰ যিসকল ইনচাৰ্জ আছে সকলোকে জনাই দিছোঁ যে ৰাইজে যেনেকুৱা ধৰণৰ ধান আনে ল'ব লাগে, আৰু খালি যিখিনি ৰাইজে আনিব লাগে যিধৰণে আনিব লাগে ৰাইজক অলপ বুজাই দিব লাগে, সেইবোৰ আমি মানে নিৰ্দেশনা দিছোঁ যে ধান 40 কেজি ধান লয় 40 কেজি, কিন্তু তাত দেখা গৈছে 42 কেজি ধান লৈ আছে। অঁ তেনেকুৱা ধৰণৰ কিন্তু আমাৰ সমস্যা বা এনেকুৱা ধৰণৰ কোনো আমি শুনা নাই, হ'লেও যদি তেনেকুৱা ধৰণৰ আশংকা আছে আমি আঁতৰাবলৈ চেষ্টা কৰিম, আমি বুজাইছোঁ আমাৰ ইনচাৰ্জসকলক, আমি কৈছোঁ আমি মানে যাতে ৰাইজৰ উপকৃত হয় আমি সকলো ধৰণৰ চেষ্টা আমি কৰিম। ফাৰ্মাৰৰ যিটো কেছটো পইচাটো দেৰিকৈ দিলে অসুবিধা হয় কিছুমান? অঁ নহয়, এইটো সদায় অনলাইন ট্ৰেঞ্জেকশ্যন হয়, এইটো RTGSৰ যোগেদি অনলাইন ট্ৰেঞ্জেকশ্যন হৈ মানে ধানটো ক্ৰয় কৰাৰ পিছত আমি এইটো 3-4 দিনৰ পিছত আমাৰ পে'মেণ্টবিলাক FCI বা হওক যিটো মানে হেৰিয়ে লয় বিভাগে লয় তেনেকুৱা ধৰণৰ বাৰু আমি এতিয়ালৈকে পোৱা নাই, হ'লেও আজি দুয়োকে কৈছে আমি চাম, আৰু যিমান পাৰোঁ আমি এইখিনি আখোৱাবিলাক আঁতৰাব চেষ্টা কৰিম। নাই নাই তেনেকুৱা ধৰণৰ কথা নাই, চব এটা মানে নীতি নিয়মৰ মতে আমি কৰিবলগীয়া হয়তো, ধৰক এতিয়া ময়শ্চাৰ যিটো পানীৰ পৰিমাণ সেইটো তাত 17%কৈ বেছি হ'লে আমাৰ দিগদাৰ হয়, তাত মিলিং কৰিবলৈ দিগদাৰ হয়, ভাল চাউলৰ যিটো তাৰপৰা যিটো ওলায় মানে প্ৰডাক্ট যিটো হয় চাউলৰ হেৰিটো কমি যায়, পৰিমাণটো কমি যায় ধানৰ পৰা যিটো চাউল হ'ব, গতিকে সেইকাৰণে কিছুমান আমি নীতি নিয়মৰ মাজতে কৰিবলগীয়া হয়, সেইটো উপায় নাই, সেইটো মানিবই লাগিব, এইটো এটা নীতি নিৰ্দেশনা আছে। কেইজনমানে অভিযোগ কৰিছে তাৰমানে তৃতীয়পক্ষই ইয়াতে হেৰি কৰি আছে, লাভৱান কেতিয়াও তৃতীয়পক্ষ কেতিয়াও সোমাব নোৱাৰে, ইয়াত মিডিয়া পাৰ্চন সোমাব নোৱাৰে, সেইটো আমি যদি কোনোবা কৈছে আমি নিশ্চয় কঠোৰভাৱে এইটো ব্যৱস্থা লওঁ। 50 টকাত কিনিছে, কিনি কিনে ইহঁতে ক'ত বিকিলে, কি কয় ইয়াৰ পৰা 1650 টকাত ধান কিনিলে, কিনি কিনে ক'ত বিকিলে হ'ব, সেইটো তেনেকুৱা ধৰণে আমি একো পোৱা নাই আজিলৈকে, মুঠতে আমাৰ এটাই ৰেট 2040 টকা। তেনেকুৱা যদি নহয় তেনেকুৱা যদি হৈছে তেনেকুৱা যদি কিবা হৈছে তেনেকুৱা ধৰণৰ যদি কিবা কাৰোবাৰ ওজৰ আপত্তি আছে আমাক জনাওক, আমি নিশ্চয় ব্যৱস্থা ল'ম, আৰু কোনো ধৰণে মধ্যভোগী সোমাব নোৱাৰে আমাৰ মানে পেডি প্ৰক্ৰিয়মেণ্ট। দেখা গৈছে যে কিছুমান ব্যক্তিয়ে তাৰমানে কৃষকৰ পৰা ধান লয়, মানে নিজে কৃষক সাজি তাৰমানে চাৰ্টিফিকেটটো বনাই ধান দি আছে। অঁ তেনেকুৱা ধৰণৰ হৈছে, যদি হৈছে আমিতো গম পোৱা নাই, আমাৰ কোনো অহা নাই এতিয়ালৈকে, যদি হয় আমি নিশ্চয় চাম, এইটো আমি তাৰ ওপৰত ব্যৱস্থা ল'ম। কিছুমান বেছিকৈ চাৰ্টিফিকেট বনাইছে, তেনেকুৱাটো হোৱা নাই, আমি পোৱা নাই তেনেকুৱা, হ'লেও আমি হ'লেও যদি এনেকুৱা ধৰণৰ ভুল হৈছে আমি শুধৰাম, আৰু আমি ব্যৱস্থাও ল'ম যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ আশা থাকিব নোৱাৰে, ৰাইজে মুঠতে উপকৃত হ'ব লাগে।